পিঠাইছে বয়সো হৈছে নহয় আপোনাৰ জীৱনৰ ভেলুগুটি গুচিয়েই গ'ল কথা পাতিবলৈতো আপোনালোকক ডিউটি মই আশা নাই কথাটো আপোনালোকে এক্সট্ৰাকে পাতিব পাৰিব এতিয়া ডিউটি সময়ত ডিউটি কৰিব লাগিব ন তেল ফাটিছে তোৰ মই গৰখালি গু খালো কোনে মোক গু মাৰিছে অ হেই নহয় গৰখালি তাকেতো কৈছো গু খালি বুলি কৈছে যে কোনে গু মাৰিছে কি হ'ল হে এনেকৈ সাবুতি আছে যে ছাৰ ফটকে ইমোশ্যনেল হৈ গ'লো ছাৰ কিয়বা আপুনি আজি ফাৰ্ষ্ট টাইম মোক এনেকৈ গিফ্ট দিছে থেংক ইউ ছ' মাছ মেম লিলিপুট স্কোৱাড পুলিচৰ লিলিপুট স্কোৱাড খুলিব অ আমাৰ যোৱাই কৈছে তাকে মানে ছাৰক